Mana tarap? Actually, কি হৈছে পানী গাতিত মিল আছে বুলি আগতেও আমি বহুত কেটা মিল উঠাইছো ইয়াৰ পৰা দুই চাৰিটা মান মিল উঠাইছো অলৰেডি মোৰ টেনিয়ৰতে মই উঠাইছো আগতে বহুত উঠোৱা হৈছে সো আজিও আমি ইনফৰমেচন পাইছিলোঁ যে মিল আছে ইয়াতে সলি সো উঠাব আহিলে মোৰ ষ্টাফ কিন্তু তেওঁলোকে আমাক মিল উঠাব নিদিয়ে গুতে মহিলাখিনি আহি আমাক বহুত অফসেট কৰি আছে হয় হয় বহুত টাইম হল মোক আবদ্ধ কৰিয়ে ৰাখিছে তেওঁলোকে যাব দিয়া নাই এতিয়া আমি পুলিচৰ লগত কথা পাতিছো তেওঁলোকেও আহি এতিয়া আমি তথাপি চেষ্টা কৰিছো যে লৈ যাওঁ তেওঁলোকে যদি আমাক ইভিডেন্স দিয়ে যে তেওঁলোকে আমাক পইচা দি আছে কিবা আছে তেতিয়াহ'লে ঠিক আছে মই আমাৰ যোনে পইচা লৈ আছে তেওঁৰ এগেইনষ্টত ষ্ট্ৰিক্ট মানে একচন ল'ম এই মুহূৰ্তত যিকেইটা মিল চলি আছে সেইকেইটা উচ্ছেদ কৰিবনে আজি ডেফিনেটলি পালে তোমাৰ এতিয়া উঠাও সবকেইটা আছে চাৰিটা পাঁচটা মিল আমি এতিয়া চাই আহিছোঁ পোৱা নাই এইটো পাইছোঁ আমিতো উঠাবই লাগিব য'ত যেনেকৈ মিল পাইছোঁ তেনেকৈ উঠাইছোঁ আমি এতিয়া যিহেতু ৰাইজে আপোনাক মিলটো নিবলৈ নিদিয়ে আপোনালোকে নাই নাই আমিতো নিবই লাগিব ডিচিজন ইয়াছ আৰক্ষীতো আছে মোৰ লগত আছে পানীঘাটিৰ ননৈ থানাৰ ইনচাৰ্জ আছে আমাৰ লগত তেওঁলোক আহিছে আমিতো উঠাবই লাগিব হয় মই আহিছোঁ পুলিচো আছে আমি যাম ছজন সাতজন আহিছিলে তেওঁলোক অঁ এৰাউণ্ড 45 মিনিটছ আমি হয় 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 ডেফিনেটলি কৰিছে সেইকাৰণে মই পুলিচক ইয়াত লৈ আনিছোঁ আৰু মই নিজেও আহিছোঁ স্পটত আৰু এইখন হ'ল দুখীয়া মানুহ গোটেইখিনি গাঁওখনত চাকৰিয়াল নাই নহয় য'ত যেনেকৈ যিটো ব্যৱসায় চলে সেইটো চব ব্যৱসায়তে চলিব লাগিব এতিয়া তেওঁলোকতো নিজৰ টকা পইচা নাই গৰু পুহিছে চৰাই পুহিছে আপোনাৰ তেনেকৈ ওচৰ চুবুৰীয়া অকণমান দিছে এই আমি ব্যৱসায় কৰিছোঁ যে গাঁও দুই এডাল খৰিয়ে কাঠ আনি পেলাইতো আমি চলিব লাগিব মানুহ ছোৱালী এজনী বিয়া দিবলৈ হ'লেতো কাঠ হ'লেইতো হ'ব এজনী ছোৱালী বিয়া দিবলৈ হ'লে পাঁচটা মেল আছে কিন্তু সেই পাঁচটা নিবলৈ নাহে প্ৰত্যেকবাৰ পথাৰ মেল তোলা আহে প্ৰত্যেকবাৰ পথাৰ মেল টকা ঘোচ দি থৈ যায় বৰালি মাছ দিয়ে ৰৌ মাছ দিয়ে গাখীৰ কলহ দিয়ে গুগল পে'ত টকা পায় সেইকাৰণে এই ল'ৰাটোৱে যে পথাৰ ল'ৰাটোৱে যে টকা দিব নোৱাৰে সেইকাৰণে বিচাৰে সকলোৱে যিমান পাৰে সিমানে দিব লাগে মাহে দিয়া ডেইলি দিব লাগে গাড়ী যেতিয়াই চলাব তেতিয়াই দিব লাগিব চলিয়ে থাকে এতিয়া চিকাৰ মেল চলি আছে তাত ডাইৰেক্ট ইয়ালৈকে আহিছে এইটো মেললৈকে আহিছে